আমি গীতানগৰলৈ যাম। গীতানগৰত আমাৰ জ্যেষ্ঠ সাংবাদিক ৰাজু বৰুৱা উপস্থিত আছে। ৰাজু বৰুৱাৰ ওচৰলৈ আহিছোঁ। ৰাজু বৰুৱা, প্ৰথমতে আপোনাক মহা অষ্টমীৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু জানিব বিচাৰিছোঁ কেনে পৰিৱেশ এতিয়া গীতানগৰত। ৰাজু বৰুৱা, আপুনি যদি শুনি আছে, আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ আপোনাৰ সৈতে। আৰু যদি চোৱা যায় তেনেহ'লে পূজাৰ বতৰত জেলেপীৰ যিটো আমি চাওঁ, জেলেপী সদায় আমাৰ সৈতে জড়িত হৈ থাকে। এয়া জেলেপীৰ পাক চলি আছে, এতিয়া ৰাজনীতিৰ পাকো চলি আছে। কৃপাঞ্জল যদি চোৱা যায় তেনেহ'লে ৰাজকন্যা আহিছে, তাৰপিছত ৰৌনক আলী হাজৰিকা বা ৰাজনীতিৰ অন্যান্য পাকো আহিছে, তাৰ মাজতে জেলেপীৰ পাকো কিন্তু এনেধৰণে চলি আছে। এয়া জেলেপীৰ পাক আৰু সুন্দৰভাৱে জেলেপী ইয়াত ভাজিছে। কেজি কিমানকৈ দিয়া হৈছে জেলেপি? 200 টকা। 200 টকা কেজি। এইটো যোৱা বছৰতো তেনেকৈ পূজা আমি উপভোগ কৰিব নোৱাৰিলোৱে, লাহে লাহে আমি বিহুটো উপভোগ কৰিলোঁ এপ্ৰিলত। এবাৰ তথাপি যিমানখিনি মানুহ ওলাই আহিছে ভাল লাগিছে দেখি পেলাই। কিন্তু আমি যিটো সৰুকালত আগতে আমি ষষ্ঠী দিনাখনৰ পৰাই ওলাওঁ, মানে নতুন কাপোৰ পিন্ধিম, চাৰিদিনৰ কাৰণে এটা যা যোগাৰ, বা ৰাস্তাত খুব ভিৰ হয়, সেই মানুহৰ ভিৰটো চায়ে ভাল লাগে। চ' সেনেকুৱা এটা পৰিৱেশ ক'তোৱে পোৱা নাই। এইখন আমাৰ ঘৰৰে পূজা হয়, আমি ওচৰতে থাকোঁ গীতানগৰ, আৰু ইয়াতো খুব ফেৰেঙা মানুহ মিছ কৰিছোঁ। যোৱা বছৰতো একেবাৰে মানুহে ভয় কৰিছিলে, কিন্তু এইবাৰ তথাপি অকণমান সাহসেৰে ওলাই আহিছে, তাকে লৈ ভাল লাগিছে আৰু। ৰাজু বৰুৱা, এইখিনিতে মই অকণমান কথা এটা সুধিব বিচাৰিম। আপুনি দেখুৱাই দি লোভ লগালে আচলতে, এই যে জিলেপীৰ পাকবোৰ দেখুৱালে, জিলেপীবোৰ দেখুৱালে, এই ঘিউৰ জিলেপী নে মাটিমাহৰ জিলেপী আছে নেকি? খাওঁ খাওঁ লাগিছে। আপুনিতো তাতে আছেই, আমাৰ লাইভত দিয়াৰ পাছত আপুনি নিশ্চয় দুই এখন মুখত ভৰাবই, কিন্তু আমাৰ ইয়াতে জিভা পানী পৰিছে। কিহৰ জিলেপী সুধিব পাৰিব নেকি, বা কেজি কিমানকৈ বেছি আছে তেওঁলোকে? ইয়াৰ পৰা মই এখন জেলেপী লৈছোঁ নিশ্চয়, ঘিউৰ জেলেপী নিশ্চয়কৈ নহয় চাগে। ঘিউৰ জেলেপী কৃপাঞ্জল, ঘিউৰ জেলেপী, এয়া ঘিউৰ জেলেপী। মাটিমাহৰ জেলেপীটো আমি নিশ্চয়কৈ বিচাৰিম, আপোনাকো সেই খোৱাটো দিবলৈ চেষ্টা কৰিম, কাৰণ আপুনি বাতৰি পঢ়ি আছে কিন্তু জেলেপী হয়তো খাবলৈ পোৱা নাই। কিন্তু আমি এতিয়া ঘূৰি আছোঁ যিহেতু, আমি ইয়াৰ যিটো বতৰ, পূজাৰ বতৰ, আৰু পূজাৰ বতৰ বুলি ক'লে সঁচাকৈয়ে শৈশৱ আপোনাৰ মনত পৰিব। এনেধৰণৰ এই কথাবোৰ সদায় জড়িত হৈ থাকে। এইটো কেনেকৈ চলে? এইটো বাবল চুথেল আৰু কেনেকুৱা লাগিছে? ভাল লাগিছে, আহি মনত পৰে সৰুকালৰ কথাবোৰ একদম একদম, মানে এতিয়াতো বহুত মিছ কৰোঁ আমি শৈশৱকালটো, চাইল্ডহুডটো বহুত মিছ কৰা যায়। এতিয়া যিহেতু ডাঙৰ হ'লোঁ, এতিয়া আগৰ নিচিনা নাই একো, কিন্তু যিমানখিনি পাৰোঁ সেইখিনি মানে এনজয় কৰিব খুজোঁ আৰু, যিখিনি পাৰোঁ এতিয়া এইখিনি সময়ত চাইল্ডহুডখিনি। চ' সেইটোৱে আৰু। কি কি কিনা হ'ল সৰুতেতো বিৰাট আবদাৰ থাকে যে দেউতা মোক অমুকটো লাগিব, দেউতা মোক তমুকটো, এতিয়াতো তেনেকুৱা আবদাৰ চাগে কমি গ'ল? নাই, বহুত কমি গৈছে এতিয়া, মানে ইমান নাই আৰু। এতিয়া বেলুন আৰু এইবোৰে অলপ বছৰ ভাল লাগে, মানে যোৱা দুটা বছৰ অহাই নাছিলোঁ ক'ভিডৰ কাৰণে, এইবাৰ অলপমান ওলাইছোঁ পূজাত, ত' এইবাৰ মানে বেলুন আৰু এইবোৰ অলপ মন যায় আছে। কিনিব চাওঁ, এইটোৰ পৰা ষ্টাৰ্ট দিওঁ আৰু কিনা। ইয়াৰ পৰা ষ্টাৰ্ট আৰু ক'ত শেষ হ'বগৈ? আৰু ঠিক নাই, মোৰ লগৰবোৰ আহিব আছে, মানে আমি জাষ্ট দুজনী আহিছোঁ এতিয়া। জেলেপী খোৱা হৈছে নাই? জেলেপী খালোঁ, ঘৰত খালোঁ, কালি খালোঁ জেলেপী, আৰু এতিয়া খোৱা হোৱা নাই আৰু, খাম লাহে লাহে। আমাৰ কিন্তু আগতে কম্পিটিশ্যন চলিছিল জেলেপী খোৱাৰ। চলিছিল এইবোৰতো, বাপৰে, মানে দুৰ্গা পূজাৰ আগতেতো বহুত, মানে জিলেপী প্ৰতিযোগিতাৰ পৰা বহুত কিবাকিবি চলিছিল, মানে ডাঙৰ বেলুনটোৰ পৰিৱৰ্তে মই হাফ বেলুনো দেখিছিলোঁ, আৰু পানী বেলুনো আছে যেন লাগিছিল কেমেৰাত যিখন দেখি পালোঁ। আপুনি নিশ্চয় ওচৰলৈ গ'লে দেখা পাম, ইফালেও আছে, হয় ইফালেও আছে, বেলুন আছে, বেলুন আছে, ইফালেও বেলুন আছে, আৰু ইদৃশে দেখুৱাব, মোৰ সৈতে ইদৃশ আছে আৰু ইদৃশে বেলুন দেখুৱাই আছে। আৰু সঁচাকৈ বেলুন আৰু তাৰ লগতে সুহুৰি, আৰু আমিও বন্দুক, আপুনিও হয়তো লৈছিলে কৃপাঞ্জল, বন্দুকৰ বাবে আবদাৰ চাগে পিতৃক আপুনিও কৰিছিলে, আমাক বন্দুক কিনি দিব লাগে, আমাক অমুক কিনি দিব লাগে, তমুক কিনি দিব লাগে। আৰু কণমাৰিমবোৰৰ বেলুন ল'লানে নাই? ল'বা নাই এতিয়া? কি বেলুন ল'বা? এনেকুৱা কিমানকৈ দি আছে বেলুন? 20 টকা 20 টকা
বেছি হৈছে নেকি দাম নে এয়া এক দাম বেছিকে কৈছে নেকি দাম আকা বেছিকে কোৱা যেন লাগিছে অলপ বেছি কোৱা যেন লাগিছে আমি আৰু অকণমান আগলৈ গৈছো আৰু এনে ধৰণে পূজা বুলি কৰে কৃপাঞ্জল শৈশৱ জড়িত হৈ আছে আমি আন এখন দোকানলৈ আহিছো তাতো এনে ধৰণৰ কণমানিসকলে ভিৰ কৰিছে আৰু কণমানিৰ বাবে সঁচাকে দুৰ্গা পূজাটো আমি যেনেকৈ শৈশৱ আমি ৰোমন্থন কৰিছো তেওঁলোকেও এসময়ত হয়তো ৰোমন্থন কৰিব কি কি ল'লা বন্দুক ল'লা নাই বাঘমাৰ্কা হাতীমাৰ্কা আৰু সিংহমাৰ্কা তিনিটা মাৰ্কা থাকে আমি সৰুতে মাৰ্কা বুলি কৈছিলোঁ এই পিষ্টলটো যিটো শব্দ হয় সেইটো তিনিটা মাৰ্কা থাকে সিহঁতে মাৰ্কা বুলি ক'লে বুজি পাব নেকি বন্দুকৰ গুলিবোৰ তেনেকুৱা মাৰ্কাৰ কথা নিশ্চয়কৈ তেওঁলোকে নাজানিব তুমি কি ল'লা এইটো ঘড়ী ঘড়ী দেখুৱাবলৈ কৃপাঞ্জল আগবাঢ়ি আহিছে যে তেওঁ ঘড়ী এটা লৈছে আৰু সুন্দৰ ঘড়ী ল'লা তুমি পিন্ধিবা নাই এতিয়া পিন্ধিবা ক'ৰ পৰা আহিছা তুমি পূজা চাবলৈকে আহিছে একদম ৰাজু বৰুৱা আমি বেণ্টনৰ ঘড়ীটো দেখিছোঁ বিৰাট ভাল লাগিছে বাবুটোক লগো পালোঁ ভাল লাগিছে আৰু আমি এনেদৰে কথা পাতি যাম কিন্তু এটা বিৰতিৰ সময় হৈছে ৰাজু বৰুৱা মই কিছু সময় আপোনাক ৰখাব লাগিব বিৰতিৰ আনটো মূৰে আপোনালোকৰ সৈতে নিশ্চয় কথা পাতিম এই মুহূৰ্তত আপোনাক বিদায় দিছোঁ আকৌ লগ পাম যিহেতু এই মহা অষ্টমী এয়া গীতানগৰৰ পৰিৱেশ দেখুৱাইছিল আমাৰ জ্যেষ্ঠ সাংবাদিক ৰাজু বৰুৱাই সঁচাই এটা সুন্দৰ পৰিৱেশ শৈশৱবোৰ যেন ঘূৰি আহিছে জেলেপীৰ পাক আৰু লগতে পিষ্টলৰ ধুচুম ধাচাম শব্দ সঁচাকৈ ভাল লগা এটা পৰিৱেশ কিন্তু এই মুহূৰ্তত হয়তো আমি এটা বিৰতিলৈ যাব লাগিব বিৰতিৰ পাছত পুনৰ উভতি আহিম আৰু আপোনালোকক দেখুৱাম ৰাজ্যৰ ভিন্ন প্ৰান্তত